প্ৰকৃতিৰ সুন্দৰ সৃষ্টিৰাজিৰ মাজত আমি বিচাৰি পাওঁ জীয়াই থকাৰ অনাবিল আনন্দ আৰু মানসিক প্ৰশান্তি। প্ৰকৃতিয়ে আমাক দি গৈছে জীয়াই থকাৰ উপাদানসমূহ, তাৰ বিপৰীতে আমাৰ দায়িত্ব কি? পৰিৱেশৰ প্ৰতি আমাৰ কৰণীয় একো নাইনে? পৰিৱেশৰ ভাৰসাম্য বিনষ্ট হোৱাৰ বাবে বিশ্বত প্ৰতি বছৰে 15 নিযুত লোকৰ খাদ্যৰ অভাৱত মৃত্যু হয়, 108 কোটি মানুহৰ বায়ু প্ৰদূষণৰ ফলত মৃত্যু ঘটে, বিশ্বৰ 1.2 বিলিয়ন মানুহে পৰিষ্কাৰ পানীৰ অভাৱত মৃত্যু হয়। কিন্তু আমি বাৰু আজিৰ সমাজ পৰিৱেশক লৈ কিমান সচেতন? আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস। 1974 চনত এই বিশেষ দিনটো প্ৰথম অনুষ্ঠিত হৈছিল। উদ্দেশ্য আছিল বিশ্ববাসীৰ পৰিৱেশ ৰক্ষাৰ প্ৰতি সজাগতা বৃদ্ধি কৰা, যাতে সকলো মানুহে পৰিৱেশ সংৰক্ষণ কৰি পৃথিৱীক সুস্থিৰ কৰি ৰাখে। এতিয়া 2021 বৰ্ষ। এইবাৰৰ বিশ্ব পৰিৱেশ দিৱসৰ মূল বিষয়বস্তু পৰিস্থিতিতন্ত্ৰৰ পুনৰুদ্ধাৰ। আমাৰ বিভিন্ন কাৰ্যকলাপৰ বাবে পৰিৱেশৰ যি বিনষ্ট হৈছে সেয়া পুনৰুদ্ধাৰ কৰা আৰু সেইসমূহ সংৰক্ষণ কৰা। গতিকে আহক আমি অৰণ্য মানৱ যাদৱ পায়েঙে দেখুৱাই যোৱাৰ দৰে প্ৰথমে স্বগৃহৰ পৰাই এখন সেউজীয়া পৃথিৱী গঢ়ি তুলিবলৈ বদ্ধপৰিকৰ হওঁ। শেষত ধনী কবি বিনন্দ চন্দ বৰুৱাৰ কবিতাৰে এটোপ এটোপ কৰি ডাৱৰৰ পানী পৰি ভৰি গ'ল বহল সাগৰ, কণ কণ বালিচাহী ইটো সিটো লগ লাগি সাজি দিলে ধৰণী ডাঙৰ।